মঙলবার নিশার পৰা এটা নাহৰ ফুটুকি বাঘে মহানগরীর জিএমসি প্রেক্ষাগৃহৰ ওচৰে পাজৰে মুক্ত বিচৰণ কৰি আছে। তাৰ পাছৰে প্ৰায় সমগ্র অঞ্চলত সাংঘাতিক চাঞ্চল্য বিৰাজমান কৰিছে। এতিয়া মই জিএমসি যি প্রেক্ষাগৃহ আছে প্রেক্ষাগৃহৰ পাছফালে আছোঁ। মোৰ পাছফালে আপোনালোকে দেখা পাইছে এটা পিঞ্জিৰা, আপোনালোকে দেখা পাইছে এই পিঞ্জিৰাটো বন বিভাগে লগাইছে যাতে যি নাহৰ ফুটুকি বাঘ, যি নাহৰ ফুটুকি বাঘটোৱে এই সমগ্র অঞ্চলটোত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে, সেই বাঘটোক যাতে ধৰিব পাৰে তাৰ বাবে এটা পিঞ্জিৰা লগাইছে। আপোনালোকে দেখা পাই আছে সেউজীয়া ৰঙৰ এটা পিঞ্জিৰা আপোনালোকে দেখা পাইছে, আৰু ভিতৰত এটা ছাগলী ৰাখি থৈ দিছে তেওঁলোকে, যাতে এই ছাগলীটোৰ গোন্ধ পায়, যাতে ছাগলীটোৰ যদি মাত শুনা পায় তেতিয়াহ'লে যাতে এই নাহৰ ফুটুকি বাঘটো আকৰ্ষিত হয়, যাতে এই ইয়ালৈ যাতে আকৰ্ষিত হয়, যাতে আহি যায়। আৰু তাৰ পাছতেই এই যি পিঞ্জিৰা আপোনালোকে দেখা পাইছে এই পিঞ্জিৰাটোত আবদ্ধ হৈ পৰিব সেই নাহৰ ফুটুকি বাঘটো। আৰু কালি আপোনালোকে ভিডিঅ' দেখা পাইছে এন কে টিভিত, সেই ভিডিঅ'টো দেখা পাইছে য'ত সেই যি নাহৰ ফুটুকি বাঘটো আছিলে কিবা এটা জীৱ এটা কিদৰে মুচৰি লৈ গৈছিলে। তাৰ পাছৰে প্ৰায় সমগ্ৰ অঞ্চলত সাংঘাতিক এক চাঞ্চল্য বিৰাজমান কৰিছে। প্ৰায় এই দীঘলীয়া প্ৰায় 7 ফুট দীঘল এই যি পিঞ্জিৰা আপোনালোকে দেখা পাইছে, এই পিঞ্জিৰাটোৰ যদি ইটো মূৰত আমি যাব নোৱাৰোঁ যিহেতু ইয়াত ঠাইৰ অভাৱ আছে, ইয়াৰে পৰা যদি বাঘটোৱে যদি মাত শুনা পায় এই ছাগলীটোতে পাছফালেদি সোমাব, আৰু তাৰ পাছত এই ছাগলীটোৰ গোন্ধ পাই সোমাব। কিন্তু এটা ভাল লগা কথা এইটোৱে যে বাঘটো আবদ্ধ হৈ পৰিব কিন্তু ছাগলীটোৰ একো নহয় যেন অনুভৱ হৈছে, কাৰণ মাজত এটা বেৰিয়াৰ মই দেখা পাইছোঁ। এই বেৰিয়াৰটো হয়তো পাৰ কৰিব নোৱাৰিব সেই বাঘটোৱে, কিন্তু তাৰ পাছত আৰু এই বাঘটো ভিতৰত আবদ্ধ হৈ পৰিব। আপোনালোকে দেখা পাইছে ভিতৰত এটা ছাগলী আছে। আৰু এনেদৰে বন বিভাগে প্ৰস্তুতি চলাইছে মহানগৰীৰ জি এম চি প্ৰেক্ষাগৃহত পাছফালে, য'ত এই বাঘটো কালি মুক্ত বিচৰণ হৈ থকা ভিডিঅ' ভাইৰেল হৈ পৰিছিলে। তাৰ পাছৰে পৰাই সমগ্ৰ অঞ্চলত চাঞ্চল্য বিৰাজমান কৰিছে। স্থানীয় যিসকল লোক আছে বা যিসকল লোকে এই অঞ্চললৈ অহা যোৱা কৰে তেওঁলোকে সাংঘাতিক ভয়ৰ মাজত আছে, তেওঁলোক সাংঘাতিক শংকাৰ মাজত আছে। তাৰ পাছত বন বিভাগে যোৱাকালিৰ পৰা তেওঁলোকে এনেদৰে প্ৰস্তুতি চলাই গৈছে, আৰু তেওঁলোকে আমাক ইতিমধ্যে জানিবলৈ দিছে যে তেওঁলোক সম্পূৰ্ণৰূপে তেওঁলোক সক্ষম হৈ আছে। যিকোনো মুহূৰ্তত হয়তো বাঘটোক তেওঁলোকে দেখা পালে তেওঁলোকে হয়তো ট্ৰেংকুলাইজ কৰিব, ট্ৰেংকুলাইজ কৰাৰ এক চেষ্টাও তেওঁলোকে চলাব। মই যদি দেখুৱাওঁ এই যি আপোনালোকে দেখা পাইছে এই পিঞ্জিৰাটোৰ সন্মুখৰ ভাগটো মই দেখুৱাব বিচাৰিছোঁ, এনেদৰে এই বাঘটো যদি ভিতৰলৈ যদি প্ৰৱেশ কৰে তেতিয়াহ'লে ছাগলীটোৰ গোন্ধ পাই প্ৰৱেশ কৰিব, তেতিয়াহ'লে ভিতৰত আবদ্ধ হৈ পৰিব সেই বাঘটো, কিন্তু ছাগলীটোৰ একো ক্ষতি নহ'ব। এই দৃশ্য আপোনালোকে দেখা পাইছে 7 ফুট দীঘল, প্ৰায় 7 ফুটতকৈ বেছিয়ে হ'ব এই পিঞ্জিৰাটো। এই পিঞ্জিৰাটোতে হয়তো যদিহে বাঘটো আহে, আৰু যদি বাঘটো এই অঞ্চলটোত আছে, যদি পাহাৰলৈ যদি উভতি যোৱা নাই আৰু যদি এই অঞ্চলত আছে তেতিয়াহ'লে নিশ্চিতভাৱে বাঘটো আহিব আৰু তাৰ পাছত এই পিঞ্জিৰাটোৰ ভিতৰত আবদ্ধ হৈ পৰিব সেই নাহৰ ফুটুকি বাঘটো, যি বাঘটোৱে এই সমগ্ৰ অঞ্চলটোত এক ভয় আৰু বিভীষিকাৰ সৃষ্টি কৰিছে।